পৰহিদিনা কোভিড টেষ্টৰ কাৰণে ডিব্ৰুগড় অসম মেডিকেল কলেজৰ তাত এটা পৰীক্ষা কৰাইছিলোঁ, আৰ টি পি চি হয়। তাৰপৰা ৰিপৰ্টটো কালি গধূলি পালোঁ, পজিটিভ আহিলে। মোৰ শ্বাস নিশ্বাস অলপ অসুবিধা হৈছে, লওঁতে কথা কওঁতে মোৰ অলপ অসুবিধা হয়। মই দিনৰ 12 বজাৰ পৰা 1G8 লৈ ট্ৰাই কৰি আছোঁ, তেওঁলোকে গাড়ী পঠাই আছোঁ, এতিয়ালৈকে গাড়ী নাই। মই বেগ চেগ লৈ মানুহটো ওলাই ৰখি ৰৈ আছোঁ, আৰু বেছি ভাগৰুৱা হৈ সৈতে নাহি আছোঁ, তেনেকুৱা এটা অনুভৱ কৰিছোঁ মই। এতিয়ালৈকে মই 15-20 দিনমান কোৱা হ'ল, থকাটোতো কষ্ট হ'ব। এতিয়াতো নিজৰ গাড়ী লৈ বেলেগ গাড়ীটো মোক কোনে নিব পজিটিভ মানুহটোক?